हाय एवरीवन, वेलकम बैक टू माय चैनल माय अफ्रीना को आई गलो आन एटा ভিডিও লৈ আৰু লুকটো আপোনালকে মোক কেনে পাই কমেন্টত জনাব আৰু আপোনালকে মোৰ পৰা কেনে ধৰণৰ ভিডিও চাব বিচাৰে হেতু মোক জনাব কমেন্টত। সো আহক ষ্টাৰ্ট কৰো। এইটো মোৰ ফাইনেল লুক হয়। যিহেতু ফেষ্টিভ ছিজন চলি আছে, আপোনালোকে এই লুকটো ক্রিয়েট কৰিব পাৰে। বহুতে সিম্পল এণ্ড গর্জিয়াছ লুক হয়। আশা কৰোঁ আপোনালোকে ভাল পাইছে মোৰ ভিডিঅ'টো চাই। বাই বাই।